Hello everyone, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ আজি সাজত মই বনাবলৈ লৈছোঁ ইপিনে ইয়া লেচাৰী কাটি ৰাখিছোঁ লেচাৰী তেলতে ভাজিম আৰু এইখিনি নৰসিংহৰ পাত মই দাইলৰ লগতো দিম অলৰেডি দাইল বইল কৰি ৰাখিছোঁ দাইল তেল মাৰোতেও দিম আৰু লগতে ইপিনে ইয়া চাটনি ৰেডি কৰি ৰাখিছোঁ আদা নহৰু জলকীয়া বুট মগু আৰু এই নৰসিংহৰ পাতো দিম কেইটামান নৰসিংহৰ পাত দাইলত তেল মাৰোতে দিম বাকিখিনি চাটনিৰ লগত দিম এতিয়া চাটনিখিনি পিচি লওঁ আৰু এইপিনে ভুল কাটি ৰেডি কৰি ৰাখিছোঁ ভুল বনাম মাছৰ লগত এতিয়া মাছখিনিও ফ্ৰাই কৰি লওঁ আৰু চাটনিখিনিও পিচি লওঁ আৰু আনপিনে মই লেচাৰীখিনিও এটা কেৰাহীত লেচাৰীখিনিও ভাজি থাকিম তেতিয়া সমানে সকলোখিনি বস্তু হৈ যাব তো এতিয়া লেচাৰীখিনি এপিনে ভাজোঁ আৰু চাটনিখিনিও পিচি লওঁ আৰু মাছখিনি ফ্ৰাই কৰোঁ তাৰপিছত ভুলৰ লগত বনাম মাছ ধুই কৰি ৰেডি কৰি ৰাখিছোঁ ভাঙন মাছ তো মাছখিনি এতিয়া ফাৰ্ষ্ট ফ্ৰাই কৰোঁ তাৰপিছত ভুলৰ লগত বনাম এইপিনে এতিয়া চাটনিখিনি পিচি ৰেডি কৰিলোঁ এইপিনে মই লাল চাহ বনাই আছোঁ আৰু লাল চাহ বনোৱাৰ লগতে আনপিনে আকৌ মই পাপৰ ফ্ৰাই কৰি আছোঁ পাপৰ ফ্ৰাই কৰি আছোঁ মোৰ লাল চাহ হৈ গ'ল এতিয়া চাহখিনি নমাই দিওঁ আৰু লগতে এয়া পাপৰ ফ্ৰাই কৰাও হৈ গ'ল এয়া পাপৰখিনি কেৰি বেগটোতে ধুনীয়াকৈ গাঁঠি মাৰি ৰাখোঁ তেতিয়া খোৱা সময়লৈকে মুচমুচীয়া হৈ থাকিব নহ'লে সেমেকি যাব এইপিনে এয়া মাছ ফ্ৰাই কৰি আছোঁ মাছখিনি ফ্ৰাই কৰি হ'ব আৰু আধা ফ্ৰাই কৰি হ'ল আকৌ আধা ফ্ৰাই কৰি আছোঁ আৰু এইপিনে এয়া কেৰাহীত তেলত জলকীয়া আৰু পিঁয়াজ দি দিছোঁ লেচাৰীখিনি ভাজাৰ কাৰণে এইপিনে এয়া লেচাৰী ভাজিখিনি অলমষ্ট হৈছে আৰু নমাবলৈ তাৰপিছত এইপিনে আকৌ মাছ ফ্ৰাই কৰা কেৰাহীখনতে পিঁয়াজ তেলতে পিঁয়াজ হালধি নিমখ দি দিছোঁ ফুলখিনি দি দিওঁ এতিয়া লেচাৰী ভাজি হৈ গ'ল অলখিনি ভাজি আছোঁ ফুলখিনি ভাজি হোৱাৰ পিছত মাছ দি দিম ফুলৰ লগত দাইলখিনি আগতীয়াকৈ বইল কৰি ৰাখিছিলোঁ এতিয়া পিঁয়াজ আৰু নৰসিংহৰ পাত দি তেল মাৰি দিলোঁ অলপ উতলিলে নমাই দিম আৰু এইপিনে ভুলখিনি ভাজাও হৈ গ'ল এতিয়া গৰম পানী দি মাছখিনি দি দিওঁ আৰু ভুলৰ আঞ্জাও লগতে হৈ যাব দুইপিনে দাইল উতলি আছে এতিয়া আৰু নৰসিংহৰ পাত দিয়াৰ কাৰণে ইমান ধুনীয়া এটা গোন্ধ আহিছে আৰু এইপিনে ভুলত গৰম পানী দি দিলোঁ যিহেতু ভুলখিনি উতলিবলৈ লৈছে আৰু মাছখিনি যিহেতু ফ্ৰাই কৰি ৰেডি কৰি ৰাখিছোঁৱে এয়া মাছ ফ্ৰাই কৰি ৰেডি কৰি ৰাখিছোঁ এতিয়া মাছখিনি এটা এটাকৈ দি দিওঁ আৰু অলপ সময় ভুলৰ লগত সিজিবলৈ দিম মাছখিনি তাৰপিছত নমাই দিম বনাবলৈ লৈছোঁ মাংস তেলতে হালধি আৰু নিমখ দি পিঁয়াজ আৰু জলকীয়াখিনি আগতীয়াকৈ অলপ সময় ভাজি লৈছোঁ এতিয়া ভাজি হৈ গ'ল যিহেতু মাংসখিনি দি দিওঁ মাংসখিনি অলপ সময় ভালকৈ ভাজি ল'ম আদা নহৰু দিম আৰু অকল মিট মছলা দিওঁ মই মাংস বনালে বাকী বহুত বেছি মছলা পাতি নিদিওঁ আৰু জলকীয়া গুড়িও নিদিওঁ কেঁচা জলকীয়াও দি দিছোঁ তেতিয়া মাংসখিনি ভালকৈ তেলতে অলপ সময় ভাজি লওঁ এতিয়া আলুখিনিও মিক্স কৰি দিলোঁ মাংসখিনি অলপ সময় ভজাৰ পিছত আৰু এয়া আদা নহৰু দি দিছোঁ আদা নহৰু দি আলু আৰু মাংসখিনি একেলগ কৰি অলপ সময় আকৌ ভাজি ল'ম অকণমান গৰম পানী দিম আৰু যেতিয়া নমাব টাইম হ'ব তেতিয়া দিম নৰসিংহৰ পাত আপোনালোক যিসকলে মোৰ ডেইলি ভিউৱাৰ্ছ হয় তেওঁলোকেতো জানে মোৰ যিকোনো বস্তুতে নৰসিংহৰ পাত থাকেই আৰু মই ইনষ্টাত পাইছিলোঁ ডক্তৰ এজনে কয় নৰসিংহৰ পাতটো আমাৰ শৰীৰৰ কাৰণে বেয়া নহয় ভালেই গতিকে ভাল পাওঁ নৰসিংহৰ পাতটো যিকোনো আঞ্জাৰ লগত হওক দালিৰ লগত হওক মাংসৰ লগত হওক দি খাই যে ভাল পাওঁ বহুত টেষ্টি পাওঁ সেইটো মানে কামত আহি আছে আৰু মোৰ সেইটো ভাবিছোঁ আৰু মই তো এতিয়া এইখিনি অলমষ্ট ভাজা হৈ গৈছে এতিয়া মই গৰম পানী অকণমান গৰম পানী দিওঁ কাৰণ গ্ৰেভিহে কৰিম যিহেতু তাৰপিছত নৰসিংহৰ পাত দি দিম আৰু নমাই দিম মই একো মছলা এড কৰা নাই মাংসৰ লগত আদা নহৰু পেষ্ট আৰু মিট মছলা
আৰু নৰসিংহৰ পাত বাছ মোৰ মাংস আঞ্জা একদম চিম্পুল। এয়া গৰম পানী কৰি আছোঁ, গৰম পানীখিনি হোৱালৈকে এইপিনে এয়া মই দি দিলোঁ, কাৰণ মিট মছলা মিক্স কৰিলোঁ, আদা নহৰু পেষ্টখিনি মিক্স কৰিলোঁ, আৰু তাৰ কাৰণে যিহেতু অলম'ষ্ট ফ্ৰাই হৈছে মাংসখিনি, গতিকে এয়া নৰসিংহৰ পাত দি দিলোঁ, কুমলীয়া নৰসিংহৰ পাত। এতিয়া আকৌ অকণমান মিক্স কৰি ভাজোঁ, তাৰপিছত অকণমান গৰম পানী দি দিম, বেছি নিদিওঁ। নৰসিংহ পাত দিয়াৰ লগে লগে ইমান ধুনীয়া এটা গোন্ধ আহে আৰু খাই কি টেষ্টি লাগে, খাই যে বহুত বেছি টেষ্টি পাওঁ মই। আপোনালোকে নৰসিংহৰ পাত দিয়া দাইল হওক আঞ্জা হওক কেনেকুৱা পায় খাই পেলাই জনাবচোন। মোৰ কিন্তু বহুত প্ৰিয় হয়, মই দিওঁ নৰসিংহৰ পাত। তো আজিৰ ভিডিঅ'টো ইমানখিনি আছিল। কিটচেনত মই কি কাম কৰিলোঁ, কি বনালোঁ সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ। ভিডিঅ'টো কেনে পালে জনাব, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ। বাই বাই।